জীৱনৰ এই তিনি কৰ্মই হৈছে নৰকৰ দ্বাৰ। গতিকে গীতাৰ অনুসৰি জানো আহক সেই তিনি কৰ্মৰ সম্বন্ধে। যিসকল লোকে গীতাৰ উপদেশ সঠিকভাৱে অনুসৰণ কৰিব পাৰে তেওঁৰ জীৱনত প্ৰচুৰ পৰিমাণে উন্নতি লাভ কৰিব পাৰে, আৰু অনুসৰণ নকৰি অৱহেলা কৰিলে মানুহৰ অধঃপতন হয়। গীতাত শ্ৰীকৃষ্ণই মানুহৰ তিনিটা কুকৰ্মৰ কথা উল্লেখ কৰিছে, যিয়ে মানুহক ধ্বংস কৰে আৰু নৰকলৈ লৈ যায়। হিন্দু ধৰ্মৰ আটাইতকৈ পবিত্ৰ গ্ৰন্থ হ'ল শ্ৰীমদ ভাগৱত গীতা। গীতাৰ বাণীয়ে মানুহৰ জীৱন সঠিক পথে চলাৰ সন্ধান দিয়ে। এই গ্ৰন্থই মানুহক ধৰ্ম আৰু কৰ্মৰ শিক্ষা প্ৰদান কৰে। কুৰুক্ষেত্ৰৰ যুদ্ধত শ্ৰীকৃষ্ণই অৰ্জুনক দিয়া উপদেশ হাজাৰ হাজাৰ বছৰ পিছতো মানুহৰ জীৱনৰ বাবে প্ৰাসংগিক আৰু কাৰ্যকৰী। গীতা এখন গ্ৰন্থ নহয়, হয় মানৱ জীৱনৰ সম্পূৰ্ণ দৰ্শন, যি গ্ৰন্থৰ অনুসৰণ কৰি মানুহে জীৱনৰ সৰ্বশ্ৰেষ্ঠ আৰু সুগম পথত গতি কৰিব পাৰে। শ্ৰীমদ ভাগৱত গীতাত শ্ৰীকৃষ্ণই মানুহৰ বাবে নৰকৰ তিনিখন দ্বাৰৰ কথা উল্লেখ কৰিছিল। সেয়া হৈছে লোভ, ৰাগ আৰু লালসা। যি ব্যক্তিৰ মাজত এই তিনিয়ে আধিপত্য কৰে তেওঁক কোনোৱে ৰক্ষা কৰিব নোৱাৰে। বহু প্ৰতিপত্তিশীল আৰু শক্তিশালী লোকৰো সৰ্বনাশ কৰে এই তিনি দুৱাৰে। গীতাত কোৱা হৈছে যে কোনো লোকে নিজকে বৰ ডাঙৰ আৰু চহকী বুলি আচৰণ কৰিব নালাগে, কিন্তু অহংকাৰৰ বশৱৰ্তী হৈ মানুহে তেনে বিপৰীত কৰ্মই কৰি পেলায় যি নিজৰ বাবে সঠিক নহয়, আৰু শেষত সেই অহংকাৰে তেওঁৰ ধ্বংস আৰু সৰ্বনাশৰ কাৰণ হৈ পৰে। শ্ৰীকৃষ্ণই গীতাত উল্লেখ কৰিছে যে পৰিৱৰ্তন এই জগতৰ নিত্য সত্য। শ্ৰীকৃষ্ণই কৈছিল, যি ঘটিছে সেয়া ভালৰ বাবে, আৰু যি হ'বলৈ গৈ আছে সেয়াও ভালৰ বাবে। তুমি কি সৃষ্টি কৰিছিলা যি আজি ধ্বংস হৈ গৈছে? তুমি কি লৈ আহিছিলা যে তুমি হেৰাই পেলাইছা? তুমি যি পাইছা ইয়াতেই পাইছা, কাৰোবাক কিবা দিছা ইয়াৰ পৰাই দিছা। যিটো আজি তোমাৰ সেয়া বিগত দিনত আনৰ আছিল, আৰু সেয়া অনাগত দিনত অইন কাৰোবাৰ হ'বলৈ গৈ আছে। গীতাৰ অনুসৰি এজন মানুহে নিজৰ মনৰ ওপৰত সম্পূৰ্ণ নিয়ন্ত্ৰণ ৰখা দৰকাৰী, আৰু যিজনে এই মনক নিয়ন্ত্ৰণ কৰি ৰাখিব নোৱাৰে তেওঁ লোভ, লালসা আৰু ৰাগ নামৰ সেই তিনি মাৰাত্মক বস্তুক প্ৰশ্ৰয় দিবলৈ বাধ্য হৈ পৰে। প্ৰভু শ্ৰীকৃষ্ণই গীতাত আৰু কৈছিল, না এই শৰীৰ তোমাৰ, না তুমি এই শৰীৰৰ। এই শৰীৰ অগ্নি, জল, আকাশ, মাটি আৰু বায়ুৰ দ্বাৰা গঠিত, আৰু মৃত্যুৰ পিছত সেই শৰীৰ পঞ্চভূতত বিলীন হৈ পৰে, কিন্তু আত্মা চিৰকালীন। সেয়েহে মানৱ, তুমি ঈশ্বৰৰ ওচৰত আত্মসমৰ্পণ কৰা, সেয়া তোমাৰ বাবে সহায়ক হ'ব, কিয়নো ঈশ্বৰে যাক সহায় কৰে তেওঁ সকলো ধৰণৰ ভয়, উদ্বেগ আৰু দুখৰ পৰা মুক্ত থাকে। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। ৰাধে ৰাধে।